মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই বিভাজন আৰু নিজকে ধনী কৰা ৰাজনীতি আমি আৰু বিদায় দিবলৈ বিচাৰোঁ ব্ৰিটিছে কৰিছিল ডিভাইড এণ্ড ৰুল ব্ৰিটিছতকৈ আৰু বেছি ভাল ডিভাইড এণ্ড ৰুল আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি কৰি আছে তেওঁ ব্ৰিটিছতকৈ বেছি উস্তাদ তেওঁ বিভাজন কৰিছে আমাক আৰু নিজকে দৰে ধনী কৰিছে বিভাজন কৰিছে আমাক আৰু নিজৰ ধন সম্পত্তি বৃদ্ধি কৰিছে আৰু যোৱা লোকসভা নিৰ্বাচনত ৰাইজে এনেকুৱাতে শিক্ষা দিলে এতিয়া তাৰ পিছত তেওঁ শংকিত আৰু বিকল্পহীন এতিয়া ফাট কেছেটৰ দৰে যি কথাবোৰ আমি যোৱা বিছ পঁচিছ বছৰৰ পৰা শুনি আহিছোঁ যি ক কথাবোৰ যোৱা বিছ পঁচিছ বছৰৰ পৰা অসমৰ ৰাইজে শুনি আহিছে আৰু এতিয়া আমনি পাইছে নশ্বাস কৰিছে এই একেখিনি কথা তেওঁ দোহাৰিছে আৰু তেওঁ আৰু এটা ভয় কি ভয় যে তেওঁৰ যে মূল অস্ত্ৰ তেওঁ লাইফলাইন তেওঁ কি আমাৰ এম্বুলেঞ্চটো কি ওৱান জিৰ' এইট তেওঁ মূল ওৱান জিৰ' এইটটো কংগ্ৰেছে নাইকিয়া কৰিলে সেই ওৱান জিৰ' এইট কি সেই মূল অস্ত্ৰটো কি সেই গুপ্ত শক্তিটো কি সেয়া হৈছে এ আই ডি এফ দল আৰু মৌলানা আজমল চাহ যোৱা লোকসভা নিৰ্বাচনত সমগ্ৰ আমাৰ অসমবাসী ৰাইজে নগাঁও ধুবুৰী কৰিমগঞ্জ য'তে আমাৰ ৰাইজ একত্ৰিত হৈছে সাম্প্ৰদায়িক এ আই ডি এফ দলৰ সাম্প্ৰদায়িক নীতিৰ বিৰুদ্ধে মাত মাতিছে তাৰ বাবেই এতিয়া মুখ্যমন্ত্ৰী বিকল্পহীন শংকিত আৰু সেই ফাট কেছেটৰ সেই পুৰণা কথাবোৰ কৈ কি চেষ্টা কৰিছে যে পাংচাৰ হোৱা পাংচাৰ হোৱা এ আই ডি এফ দলত আকৌ তেওঁক সাৱা পাম কৰিবলৈ বিচাৰিছে নিজৰ ঘনিষ্ঠ বন্ধু মৌলানা আজমল চাহাবক আকৌ ৰাজনৈতিকভাৱে কেনেকৈ থিয় কৰাব পাৰে তাৰ বাবে এটা পৰিৱেশ সৃষ্টি কৰিছে দুয়োজনে মিলি আকৌ সিজনে সিজনকে বচাবলৈ নিজৰ ধন আৰু নিজৰ ব্যক্তিগত ব্যৱসায় বচাবলৈ সিজনে সিজনৰ লগত এটা গুপ্ত চুক্তি কৰি এটা সাম্প্ৰদায়িক পৰিৱেশ চেষ্টা কৰি আছে আপোনালোকে দেখা পাব যে অলপ দিনৰ পিছত অলপ অলপ দিনৰ পিছত আপোনালোকে দেখা পাব ঘপককৈ এ আই ডি এফ দলৰ মৌলানা আজমল চাহাবে তেওঁ এটা আৱেগিক কথা ক'ব মুখ্যমন্ত্ৰীক প্ৰত্যুত্তৰ দিওঁতে ইতিমধ্যে আমাৰ ই আই ডি এফ দলৰ বিধায়কসকলে আৰম্ভ কৰিছেই অলপ দিন পিছত চাব ই আই ডি এফ দলৰো সভাপতি মলান নাজমল চাবে কৰিব মই সেইটোৱে ক'লোঁ যে প্ৰথমে এইটোতো পুৰণা ফাট কেছেডৰ দৰে যোৱা বিছ পঁচিছ বছৰৰ পৰা বিজেপিয়ে চেষ্টা কৰি আছে ৰাইজে যোৱা লোকসভা নিৰ্বাচনত ৰাজনৈতিকভাৱে সক্ৰিয় হৈ ইয়াক বিদায় দিছে এই ৰাজনীতিক কিন্তু তেওঁ সেই শিক্ষাটো ল'ব পৰা নাই আৰু তেওঁ সেই মূল অস্ত্ৰ ই আই ডি এফ দলটোক পুনৰ জীৱিত কৰিবলৈ আপ্ৰাণ চেষ্টা কৰি আছে আৱেগিক কথাবোৰ কৈ আছে যাৰ ফলত মলান আজমা চাবু কিছু আমাক হিন্দু মানুহক আপত্তি জনোৱা কথাবোৰ তেনেকৈ কয় আৰু দুয়োজনে ভাই ককাইকে দৰে এনেদৰে নিজৰ ৰাজনৈতিক ভৱিষ্যত বচাবলৈ এটা ষড়যন্ত্ৰ তেওঁলোকে আৰম্ভ কৰিছে আপুনি এপ ডাউনলোড কৰিবলৈ